নমস্কাৰ বন্ধুসকল, আজি এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াম। এয়া দেখিছে মোৰ হাতত ভেবিল লতা, আৰু ইয়াতে নৰসিংহ আছে, আমাৰ ববৈ, এয়া আমাৰ ববৈ ছিঙি আনিছে ভেবিলি আৰু নৰসিংহ। আৰু কিহৰ সৈতে বনাম মই এতিয়া আপোনালোকক দেখুৱাম। এতিয়া প্ৰথমতে আমি ভেবিলি লতা আৰু নৰসিংহ এইখিনি ধুনীয়াকৈ ধুই ল'লোঁ। ধুই লৈ পেলাই অলপ পাছতে গুড়া কৰিম। আৰু এই ভেবেলি আৰু নৰসিংহৰ যি মিক্সাৰ হ'ব, আমি কেনেকৈ খাম, কাৰ লগত খাম মই কৈ আছোঁ। এয়া হৈছে মাছ। মাছখিনি ইতিমধ্যে ধুনীয়াকৈ ধুই লোৱা হ'ল বাৰু। এয়া চন্দা মাছ। এতিয়া মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লোৱা হ'ব। আৰু ফ্ৰাই কৰাৰ পাছত আকৌ আমি নৰসিংহ বা যিখিনি আছিলে আমাৰ ভেবিলতা আৰু নৰসিংহ, আমি এইখিনি গুড়ি কৰিম, মিক্স কৰিম। বৰ্তমান আমি মাছখিনি ফ্ৰাই কৰি ল'ম। এতিয়া এইখিনি অকণমান মিহিকৈ কাটি মিক্সিত দি লোৱা হ'ব। ডাঙৰকৈ দিব পাৰি, কিন্তু মিহিকৈ কাটি দিলে কি হয়, মিক্সিত গুড়া হ'বলৈ সুবিধা হয়। এয়া আমাৰ এয়া বৌয়ে কামটো কৰি আছে। এয়া নৰসিংহ আৰু ভেবেলিৰ মিক্সাৰত দি অলপ পাছত আমি ইয়াৰ পৰা যিটো ৰস সেইটো উলিয়াই ল'ম। আৰু ইয়াৰ সমানে সমানে এয়া মাছ ফ্ৰাই কৰি থকা হৈছে। আৰু মাছটো ফ্ৰাই কৰিছে আমাৰ ঘৰৰ মানুহগৰাকীয়ে, অকণমান দেখুৱাই দিছোঁ। লগতে আমাক লাগিব অকণমান আদা আৰু অকণমান নহৰু। ইতিমধ্যে নহৰুখিনি গুচাই থকা হৈছে। তাৰ মাজতে এইকেইটা হৈছে আমাৰ ঘৰুৱা ফিৰিঙি জলকীয়া। আজিকালি প্ৰায় পাবলগীয়া নাই, তথাপি কেইটামান পাইছোঁ বিচাৰি গুচাৰি বাৰু। এইকেইটা আমাৰ জনপ্ৰিয় ফিৰিঙি জলকীয়া, আজিকালি পাবলগীয়া নাইকিয়া হ'ল। তাৰ মাজতে আমাৰ ববৈ লাগি আছে। কি কাটি আছো, কবি বন্ধাকবি। ববৈ কাটি আছে বন্ধাকবি, মানে চব্জি এখন এক্সট্ৰাকৈ বনাবি ন। ঠিকে আছে বাৰু, কিনি কাটি থাক। এতিয়া আমাৰ এইখিনি মিক্সিত ভৰাই লোৱা হ'ল। ভেবিলতা আৰু নৰসিংহ আছে ইয়াত, অকণমান পানী দি ল'লে খুব সোনকালে মিক্স হৈ যায়। এতিয়া মিক্সি খাপৰটো মাৰি ইয়াক গুড়ি কৰি লোৱা হ'ব। এয়া চাওক, একদম ধুনীয়াকৈ গোটেইখিনি গুড়ি হৈ গ'ল। এয়া ভেবিলতা আৰু নৰসিংহৰ যি পাত আছিলে বহুত ধুনীয়াকৈ মিক্স হৈ গ'ল। এতিয়া আমি এইখিনি এটা বাচনত উলিয়াই ল'ম ধুনীয়াকৈ। এতিয়া ধুনীয়াকৈ চেকনিৰে চেকি ৰসটো উলিয়াই লোৱা হ'ব। অকণমান পানী দি পেলাই হাতে চেকি দিলে ৰসখিনি আৰু ধুনীয়াকৈ ওলাব। এয়া নহৰু, আদা আৰু ইয়াতে জিৰা আছে আৰু কেইটামান জালুকো আছে। এতিয়া জিৰাৰ তলত পৰি গ'ল, আমি এতিয়া বৰ্তমান মিক্স কৰি ল'ম মিক্সিটোত। ইতিমধ্যে আমাৰ মাছখিনি বৰ ধুনীয়াকৈ ফ্ৰাই কৰি লোৱা হ'ল। এতিয়া ইয়াৰ পিছৰখিনি আপোনালোকক দেখুৱাই আছোঁ।
এ আমি পিয়াজ কাটি ললু আর দুটা তেজপাত লগত আছে আমি মিক্সিত গুড়া করি লওয়া আদা নহৰু জালুক আৰু জিৰাৰ পেষ্ট তাৰ আগতে ইতিমধ্যে প্ৰস্তুত কৰি ললু ইয়া নৰসিংহ আৰু ভেবেলতাৰ যেটো আমি জুল উলিয়াই ললু মিক্সিত গুড়ি কৰি ৰক্ত উলিয়াই ললু আৰু এখিনি আছে ভাজি লওয়া মাছ এতিয়া আমি এই সংমিশ্রণ কেনেকৈ বনাম এটো আপোনালোক দেখুৱাম চাই থাকিব এতিয়া আমি এটা কেৰাহীত তেল দি ললোঁ ইতিমধ্যে তেল গৰম হৈছে মানে পকিছে তাতে আমি দিব লাগিব তেজপাত দুটা এয়া কাটি লোৱা কেঁচা পিঁয়াজখিনি আমি দি দিলোঁ ইতিমধ্যে পিঁয়াজখিনি ৰঙচুৱা হৈছে এতিয়া আমি ইয়াত দি দিলোঁ আদা নহৰু জালুক জিৰাৰ যিটো পেষ্ট আমাৰ কৰি থোৱা আছিলে সেইটো আমি ইয়াত দি দিলোঁ আৰু আন্দাজ অনুসৰি হালধি দিব লাগিব আৰু দুটা কেঁচা জলকীয়া আমি দি দিলোঁ এতিয়া অকণমান পানী অকণমান দি দিম ইয়াতে খুব ধুনীয়া গোন্ধ ওলাইছে আৰু দেখিবলৈ ৰংটো বৰ বঢ়িয়া হৈছে এতিয়া হিচাপমতে অকণমান নিমখ দিব লাগিব ইয়াতে এতিয়া আমি ইয়াত দিম আগতীয়াকৈ সিজাই লোৱা আলু আমি এইখিনি আলু আমি আগতীয়াকৈ সিজাই লৈছিলোঁ ইতিমধ্যে আমি আলুখিনি ধুনীয়াকৈ মানে পিটিকি লৈছোঁ এতিয়া আমি আলুখিনি দি দিলোঁ তেতিয়া আমাৰ কি হ'ব তৰকাৰীখন অকণমান গ্ৰেভি হ'ব আলু দিলে আমাৰ যিখন তৰকাৰী হ'ব জোল হ'ব জোলটো অলপ গ্ৰেভি নিচিনা হ'ব খাই ভাল লাগিব ইতিমধ্যে আমাৰ মিশ্ৰণটো পাই হৈছে এতিয়া আমি ইয়াতে সংযোগ কৰিম আমি আগতীয়াকৈ তৈয়াৰ কৰিলোঁ আজি ভেবেলতা আৰু নৰসিংহৰ যিটো জোল আছিলে আমি এইটো ইয়াতে সংযোগ কৰিম আমি ধুনীয়াকৈ লৰাই দিম এইখিনি দিয়াৰ পাছত চব ধুনীয়াকৈ এটা ধুনীয়া ৰং এটা আহিছে আমাৰ কেৰাহীটো অকণমান চিফ্ট কৰিবলগীয়া হ'ল আমি গেছত বনাই আছিলোঁ যিহেতু আমাৰ পাকঘৰৰ যিটো চৌকা তাত বেলেগ এটা আইটেম বনি আছিলে এতিয়া আমাৰ আগৰ যিটো আইটেম সেইটো বনাই শেষ হ'ল সেইকাৰণে আমি গেছৰ পৰা আনি পেলাই আমাৰ কেৰাহীটো আমি এতিয়া জুইত উঠাই দিছোঁ চৌকাৰ ওপৰত আৰু জুইত বনোৱা খাদ্যৰ সোৱাদটো সঁচাই বেলেগ এতিয়া আমাৰ এই ভেবেলতা আৰু নৰসিংহৰ যি জোল এয়া উতলিছে আৰু আমি উতলতে আমি ফ্ৰাই কৰি লোৱা যিখিনি মাছ আমি ফ্ৰাই কৰা মাছখিনি এতিয়া আমি পিচ পিচকৈ ইয়াত দি দিম আমি গোটেই মাছখিনি ইয়াত দি দিলোঁ অলপ পাছতে যেতিয়া খুব ধুনীয়াকৈ উতলিব আৰু উতলি ভালকৈ উতলাৰ পাছতে আমি ইয়াক খাব পৰা হ'ম এতিয়া জুইডাল অলপ বেছিকৈ দিব লাগিব এতিয়া আমাৰ এই যিখন তৰকাৰী এখন খাব পৰা হৈ গ'ল অথনি যিমানখিনি পানী আছিলে এতিয়া উতলি পেলাই পানী তাৰ প্ৰায় আধাখিনি হৈছে আৰু খুব এটা ধুনীয়া গোন্ধ ইয়াৰ পৰা ওলাইছে আৰু দেখিবলৈ বৰ ধুনীয়া হৈছে আপোনালোকে এনেকৈ ঘৰত চেষ্টা কৰিব এনেকৈ বনাবলৈ আৰু খাই যথেষ্ট সোৱাদ পাব আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু ঘৰত এনেকৈ বনাবলৈ যত্ন কৰিব তে আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ চাই থাকিব ধন্যবাদ